নমস্কাৰ বন্ধু বান্ধৱীসকল সিঙৰা খাই ভাল পায় নে নাই বা সিংৰা বা সমোসা যি বুলি নকয় লগতে জেলেবি আৰু পকৰাটো বহুত ভাল লাগে আকৌ আপোনাৰ গজা হওক লং হওক এনেকুৱা বিভিন্ন ধৰণৰ ফুড আইটেম আৰু বিশেষকৈ এতিয়াতো মানে স্পাইসি চিকেন বা স্পাইসি বেবি কৰ্ন এইবিলাক আমাৰ খাই বহুত ভাল লাগে ন লাগেনে নাই বাৰু কিন্তু এতিয়া কথাটো হ'ল মইতো ভাল পাওঁ বাৰু ময়ো ভাল পাওঁ কিন্তু কথাটো হ'ল আমি সঘনাই শুনি পাই থাকোঁ যে এইবিলাক খোৱা ডিপ ফ্ৰাইড বস্তুবিলাক খোৱাটো বেয়া কিয় বাৰু বা বজাৰৰ এনেকুৱা বস্তুবিলাক খাব নালাগে আপুনিও নিশ্চয় শুনিছে কিন্তু কিয় আপুনি বাৰু জানেনে আপোনাৰ ঘৰত পুৰি বনাওঁতে যিখিনি তেল ৰৈ যায় সেই ৰৈ যোৱা তেলখিনি আমি কি কৰোঁ আমি 2-3 দিনলৈকে থৈ দিওঁ আকৌ কিবা ভাজিবলগীয়া হ'লে আকৌ তাতে ভাজোঁ পাপৰ ভজা তেলখিনি আমি কি কৰোঁ থৈ দিওঁ আৰু আমি ৰিইউজ কৰোঁ আপুনি বাৰু জানেনে যে আপুনি এনেকুৱা কৰি পেলাই তেলখিনিতো ৰেহাই ঠিকই কৰিছে ইমান দাম দিয়কচোন ৰেহাইটো কৰিবই লাগিব কিন্তু এই ৰেহাই কৰা তেলখিনিয়ে আপোনাৰ শৰীৰত কিমান লাখ টকাৰ যে ক্ষতি কৰিছে আপুনি গম পায়নে আজি এই ভিডিঅ'টিত মই আপোনালোকক কম তেলৰ এনেকুৱা বিভিন্ন ধৰণৰ কথা যে আমি যিখিনি ৰিইউজ কৰি থাকোঁ তেল সেই তেলে আপোনাৰ জীৱনলৈ কেনেকৈ বিপদ ঘটাব পাৰে দৰাচলতে বৈজ্ঞানিকসকলে কৈছে যে পৰাপক্ষত তেল এবাৰ ব্যৱহাৰ কৰাৰ পাছত দুবাৰো ব্যৱহাৰ নকৰিব আৰু যদি কোনোবাই কিবা কাৰণত বা যদি ইচ্ছা কৰে যে পেলাব বেয়া লাগে ইউজ কৰোঁ তেতিয়াহ'লে আপুনি মেক্সিমাম 3 টাইমছ আপুনি 3বাৰ মাত্ৰ ব্যৱহাৰ কৰিব পাৰে কিয় আৰু ইয়াৰ কাৰণ কি বা ই কেনেকৈ আমাক ক্ষতি কৰে বা বাহিৰৰ সেই ভজা পোৰা বস্তুবিলাক খালে আমাৰ শৰীৰত কেনেকুৱা প্ৰভাৱ পৰে আজি এই সকলোবোৰ কথা মই আপোনালোকক নিশ্চয়কৈ ক'ম বন্ধু বান্ধৱীসকল আজিৰ টপিকটো হৈছে ট্ৰেন্স ফেট আপুনি নিশ্চয়কৈ চিপছৰ পেকেট বা এনেকুৱা ডাঙৰ ডাঙৰ কিবাকিবি বিভিন্ন ধৰণৰ মিক্সাৰ হওক কিবা এনেকুৱা আমাৰ পেকেটিং যিবিলাক আমাৰ ডিপ ফ্ৰাইড বস্তু সেইবিলাকত আপোনালোকে হয়তো ডাঙৰকৈ দেখিছে 0 ট্ৰেন্স ফেট 0% ট্ৰেন্স ফেট বা নো ট্ৰেন্স ফেট এনেকুৱা বিভিন্ন ধৰণৰ আপুনি শব্দ নিশ্চয়কৈ শুনা পায় আৰু যিটো মানুহে ভালকৈ বুজি নাপায় কি ট্ৰেন্স ফেট হয় কি তথাপিও কিন্তু ভাবে যে এইটো বেয়া বস্তু মানে ইয়াতে নাই তো আপোনালোকক গেটাৰ্থে মই জনাওঁ যে 0 ট্ৰেন্স ফেট লিখা থাকিলেও তাত ট্ৰেন্স ফেট থাকেই আৰু আপোনাৰ আৰু মোৰ শৰীৰৰ বাবে একেবাৰে অলপ ট্ৰেন্স ফেটো বহুত মাৰাত্মক কাৰণ ট্ৰেন্স ফেটে আমাৰ শৰীৰত ভাল ফেট জমা কৰাত সহায় নকৰে আমাৰ শৰীৰত দুটা ধৰণৰ ফেট থাকে এটা হৈছে ভাল ফেট আৰু আনটো হৈছে আমাৰ বেয়া ফেট আৰু এই ট্ৰেন্স ফেটটো হৈছে বেয়া ফেট আমাৰ শৰীৰত সেই মেদবহুলতা হওক আপোনাৰ কোলেষ্ট্ৰৰেল প্ৰব্লেম হওক আমাৰ যিবিলাক খাদ্যৰ পৰা আমাৰ ব্লাড চুগাৰ বাঢ়ি যায় লগতে হাৰ্ট এটেক বা আমাৰ আৰ্টাৰীৰে যিটো ব্লাড ফ্লো হৈ থাকে সেই ব্লাডবিলাক ক্লটিং হোৱা বা আপোনাৰ হাৰ্ট এটেকৰ নিচিনা বা হাৰ্টৰ প্ৰব্লেম বিভিন্ন ধৰণৰ আমাৰ এনেকুৱা বেমাৰ হয় এই ট্ৰেন্স ফেটৰ বাবে এতিয়া কথাটো হ'ল ট্ৰেন্স ফেট থাকে ক'ত আপুনি পেকেটত যিয়ে কি নাচাওক এবাৰ পিছফালেতো চাই ল'ব প্ৰথম কথা যে ট্ৰেন্স ফেট কিমান লিখা আছে আপুনি হালদিৰামৰ মিক্সাৰ চাব মই এইটো চেক কৰিছোঁ তাতে আপোনাৰ ট্ৰেন্স ফেট লিখা আছে 0.11%তকৈ কম আছে কিবা সেনেকুৱা লিখা আছে তাৰপাছত মেগীত আপুনি চাব 5% নে কি লিখা আছে তো এনেকুৱাকৈ তাতেতো নো ট্ৰেন্স ফেট বা 0 ট্ৰেন্স ফেট লিখা নাই আৰু বহুতো এনেকুৱা মানে কোম্পানীয়ে নিজকে কয় যে মানে আমাৰ 0 ট্ৰেন্স ফেট আমি বস্তু দিছোঁ কিন্তু দৰাচলতে যদি তেল ইউজ কৰিছে যদি যিকোনো তেল ভেজিটেবল তেল যদি ইউজ কৰিছে তেতিয়াহ'লে ডেফিনেটলি তাতে ট্ৰেন্স ফেট থাকিবই কাৰণ ট্ৰেন্স ফেট মানে হৈছে ভেজিটেবল অইল ভেজিটেবল অইলক কি কৰে জানে কোম্পানীবিলাকে তাক হাইড্ৰজেনেট কৰে তাক হাইড্ৰজেন যোগ দিয়া হয় তো হাইড্ৰজেনেট যিটো ভেজিটেবল অইল সেইটোকে কোৱা হয় ট্ৰেন্স ফেট কাৰণ হাইড্ৰজেনেটেড এই কাৰণে কৰা হয় যাতে কোম্পানীবিলাকৰ সেই তেলবিলাক বেছি দিনলৈকে বেয়া নোহোৱাকৈ থাকি যায় আৰু সেই কাৰণে এনেকুৱা কিছুমান বিভিন্ন ধৰণৰ প্ৰচেছ আছে সেই প্ৰচেছেৰে কেমিকেল এড কৰি বা বিভিন্ন ধৰণৰ প্ৰচেছৰ মাজেৰে গৈ যিটো অইল আমাৰ প্ৰডাকশ্যন হয় সেইটো ট্ৰেন্স ফেট থাকে আৰু লগতে আমাৰ কাৰণে যিটো এডিবল অইল দি দিয়ে তাতে খুব বেছি ট্ৰেন্স ফেট নাথাকে কিন্তু যেতিয়া আমি এবাৰ ব্যৱহাৰ কৰি পেলাই সেই তেলটো আমি আকৌ ঠাণ্ডা হ'বলৈ দিওঁ আকৌ যেতিয়া প্ৰয়োজন হয় 2-1 দিন পাছত আকৌ তাক আমি গৰম কৰি দিওঁ এই যে ঠাণ্ডা তেলটো আকৌ গৰম কৰিলে যিমানে আপুনি টেম্পাৰেচাৰ বঢ়াই থাকিব যিমানে তাক গৰম কৰি থাকিব সিমানে সেই ট্ৰেন্স ফেটৰ পৰিমাণটো বাঢ়ি গৈ থাকে প্ৰতিবাৰ হিট কৰোঁতে কিবা এটা পাৰ্চেণ্ট গৈ আপোনাৰ 0 to 5% বা আপোনাৰ লাষ্টত গৈ 25% মান ট্ৰেন্স ফেট প্ৰডিউচ হ'ব পাৰে সেইকাৰণে ৰিইউজ অফ অইল মানে আপুনি অইল ৰিইউজ নকৰিব যিমান পাৰি সিমান আপুনি সেইটো এভয়েড কৰক যদি ৰৈ গৈছে অকণমান তেল দৰকাৰ হ'লে পেলাই দিয়ক আপোনাৰ শৰীৰত হ'বলগীয়া বেমাৰৰ পৰা অন্ততঃ আপুনি নিজৰ পৰিয়ালক ৰক্ষা কৰিব পাৰিব
তথাপিও সাইন্টিষ্টসকলে কৈছে যদি কাৰোবাৰ আৰু বেছি বেয়া লাগে পেলাবলৈ ম্যাক্সিমাম 3 টাইমছ আপুনি 3 বাৰ অন্তত ব্যৱহাৰ কৰিব পাৰে অকমান চিন্তা লৈ নাভাবিব যে এটা ট্ৰেন্স ফেট নাথাকিব দৰাচলতে থাকিব তাতে ট্ৰেন্স ফেট আৰু ট্ৰেন্স ফেট অকমান হলেও আমাৰ শৰীৰত বহুত ডাঙৰ মানে মাৰাত্মক ৰূপ ধাৰণ কৰিব পাৰে আপোনালোকে নিশ্চয়কৈ হয়তো লক্ষ্য কৰিছে যে তেল আমি যিমানে ব্যৱহাৰ কৰো সিমানে কোলা হৈ যায় প্ৰথমবাৰ আপোনাৰ যিমান ক্লিন আছিল সেকেন্ড টাইম আপোনাৰ তাতকৈ অকমান কোলা দেখা পাব তাৰ পাছত আৰু যিমানে আমি বেছিকৈ হেতু গৰম কৰি থাকিম তেতিয়ালে আমাৰ কি হৈ যায় হে কোলাটো মানে বেছিয়ে হৈ যায় বা বেছিয়ে কালাৰটো ডাৰ্ক হৈ যায় তো আলটিমেটলি তাত মানে বহুত বেছি অকল ট্ৰেন্স ফেট বুলি নহয় আৰু বহুতো এনেকুৱা কেমিক্যাল ফৰ্ম হয় হিট কৰাৰ ফলত হে ৰিউজ অইলত যেটো আমাৰ শৰীৰত কাৰণে একেবাৰে ডেঞ্জাৰ হে যিমান পাৰি আপুনি তেল কমকে খাওক কমকে খালে আপোনাৰ শৰীৰৰ কাৰণেও ভাল লগতে ডিপ ফ্ৰাইড আইটেম বিলাক বিশেষকৈ কেনসেল কৰক কাৰণ ডিপ ফ্ৰাইড বস্তুবিলাকত আমাৰ কি হয় অইলটো আমাক বেছিকৈ এবজৰ্ব কৰি লয় আৰু যাৰ কাৰণে বহুত হাই টেম্পাৰেচাৰত যেতিয়া অইল গৰম কৰা হয় তেতিয়া হি ট্ৰেন্স ফেট উৎপন্ন কৰে যিমানে আপুনি গৰম কৰি থাকিব বেছি সময় তেলটো হিমানে আপোনাৰ কাৰণে শৰীৰৰ কাৰণে হাৰ্মফুল হয় এই কাৰণে আমি ডিপ ফ্ৰাইড বস্তুবিলাক এভয়েড কৰিব লাগে সেইবিলাকে আমাৰ শৰীৰত বহুত বেয়া প্ৰভাৱ পেলায় আৰু বাহিৰৰ বস্তুবিলাক বজাৰৰ বস্তুবিলাক সমোসা হওক বা বাকি কিবা কিবি যি আছে এই সকলোবোৰ যদি আমি কথা কওঁ এই সিঙৰাটোত বা জিলেবিটোত সোৱাদটোতকৈ আপুনি কিমান বেছি ট্ৰেন্স ফেট লৈ আছে পাত্তাই নাই কাৰণ দোকানীবোৰেতো ইমান ডাঙৰ পুৰা পাত্ৰ ভৰাই পেলাই বা এক কেৰাহী আপোনাৰ তেলত ডুবাই ভাজে সেইবোৰ তো ইমানবিলাক তেল তেওঁলোকে ডেফিনেটলি পেলাইতো নিদিয়ে তো কিমান দিন কিমান মাহলৈকে সেই একে তেলে আপোনাক মুখ খুৱাই আছে হেতুৰ কোনো পাত্তা নাই নতুন তেল আনিছে যদিও তাতেই ঢালি দিছে আৰু পুৰণাখনি তেনেকেই আছে তো এনেকে আমি নাজানাকে আমি বহুত বেছি ডেঞ্জাৰাস বস্তু খাই আছো বন্ধু-বান্ধৱীসকল এয়া আছিল তেল সংক্ৰান্তত এটি ভিডিও হয়তো আপোনালোক বহুতে বুজি পাইছে বা বহুতে হয়তো কিবা কিবি সন্দেহ বা ডাউট থাকিব পাৰে লগতে বহুতে হয়তো ইয়াতকৈ আৰু বেছি জানে আৰু দৰাচলতে মই আজি এই ভিডিওটি সৰ্বসাধাৰণ মানুহৰ বাবে সকলোৱে বুজি পোৱাৰ বাবে মই বেছি সাইন্টিফিক টাৰ্ম ইউজ নকৰাকে কৈছো কোনো কেমিক্যাল বেছিকে কোৱা নাই আৰু এই ট্ৰেন্স ফেটৰ কথাটো আপোনালোকক কোৱাটো খুব জৰুৰী আছিল লগতে ট্ৰেন্স ফেটে আমাৰ শৰীৰত ফ্ৰী ৰেডিকেলছ বুলি এটা বস্তু কৰে এইবিলাক কলে হয়তো বুজি নাপাব কিন্তু এই ফ্ৰী ৰেডিকেলছ বস্তুটো যেতিয়া আমাৰ শৰীৰত বাঢ়ি যায় ন তেতিয়া আমাৰ বাৰ্ধক্য হওক বা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ৰোগ আমাৰ শৰীৰত দেখা পোৱা যায় আৰু সেই কাৰণে দৰাচলতে এই ফ্ৰী ৰেডিকেলটো বাঢ়ি গৈছে ন মানুহৰ দিনক দিনে এই কাৰণে আজিকালি আগৰ দিনৰ মানুহতকৈ আজিকালি মানুহবিলাক খুনকাল চুলি পকে বা আপোনাৰ আমাৰ বয়সৰ যেটো চাপ খুনকাল বেছিকে পৰে মানুহবিলাক শক্তিহীন হৈ পৰে আৰু সেইভাবে কোম্পানীবিলাকে হেইটোৰ মানে তুৰন্ত উপায় ওলাই দিছে কি এন্টিঅক্সিডেন্ট যে যিকোনো বস্তু এইটো কি এন্টিঅক্সিডেন্ট যুক্ত আসলতে এন্টিঅক্সিডেন্টে ফ্ৰী ৰেডিকেল বিলাক ট্ৰেপ কৰে কমাই দিয়ে সেই কাৰণে এইবিলাক এডভাৰটাইজ কৰে তো বন্ধু-বান্ধৱীসকল বহুত কথা পাতিবলগীয়া আছে মই যিমানখিনি জানো আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিম আপোনালোকক জনোৱাৰ বাবে ময়ো ষ্টাডি কৰোঁ আপোনালোকেও কি জানে মোকো শিকাব কাৰণ এইখন এনেকুৱা এখন প্লেটফৰ্ম নহয় যে মই শিকাই থাকিম আপোনালোকে শিকি ৰাখক মোৰো ভুল হ'ব পাৰে ডেফিনেটলি কাৰণ ময়ো এতিয়াও শিকিয়ে আছো এইকে আপোনালোকে জনাবিলাক মোক জনাওক মই জনাবিলাক আপোনালোকক জনাও কাৰণ আমাৰ উদ্দেশ্য হৈছে আমি অকমান নজনা কথাবিলাক আমি জানি পেলাই সমাজখন আগুৱাই লৈ যোৱা যদি এই ভিডিওটি ভাল লাগিছে শেয়াৰ কৰিব ইম্পৰ্টেন্ট বুলি যদি ভাবে আৰু যদি আপুনি মোৰ ভিডিওটি ফেসবুকত চাই আছে মোৰ এটা ইউটিউব চেনেল আছে হিৰামণি শৰ্মা ৱৰ্ল্ড অফ ফ্যাক্ট বুলি তাতে গৈ এবাৰ সাবস্ক্ৰাইব কৰি চাব এনেকুৱা ভিডিওৰ বাহিৰেও বিভিন্ন ধৰণৰ ভিডিও মই তাত আপলোড কৰোঁ আৰু লগতে যদি আপুনি মোৰ ইউটিউবতে ভিডিওটি চাই আছে তেতিয়ালে ফেসবুক পেজটো এবাৰ ফলো কৰিব আৰু তাত ভিজিট কৰি দেখিলে ভিজিট কৰিলে দেখিব আপুনি যে তাতেও মই বিভিন্ন ধৰণৰ ইউটিউবত নিদিয়া ভিডিও তাত দিও হেহে আশা কৰোঁ আপোনালোকে মোক এনেকৈ আগলৈকে সাপোৰ্ট কৰি যাব ধন্যবাদ